হয় নাকি? কোনলাইনে গাড়ি আছিল? তেজপুৰত। পেছেঞ্জাৰ আছিল নে নাই? খালী গাড়ী আছিল। হয় নাকি? কোনলাইনে গাড়ী আছিল? তেজপুৰত। পেছেঞ্জাৰ আছিল নে নাই? খালী গাড়ী আছিল। হয় নাকি? কোনলাইনে গাড়ী আছিল? তেজপুৰত। পেছেঞ্জাৰ আছিল নে নাই? খালী গাড়ী আছিল। হয় নাকি? কোনলাইনে গাড়ী আছিল? তেজপুৰত। পেছেঞ্জাৰ আছিল নে নাই? খালী গাড়ী আছিল।